হেমন্তৰ পূৰ্বসূৰী লালু আৰু জয়া। হেমন্ত সোৰেনৰ দৰেই মুখ্যমন্ত্ৰীৰ পদত থাকোঁতে গ্ৰেপ্তাৰ হৈছিল লালু প্ৰসাদ যাদৱ আৰু জয়ললিতা। শ কোটি টকাৰ দুৰ্নীতিৰ গোচৰত 1997 চনৰ 30 জুলাইত CBI আদালতত আত্মসমৰ্পণ কৰাৰ পাছত ৰঙাঘৰত সোমাইছিল লালু। জেল যাত্ৰাৰ পূৰ্বে লালুৱে পত্নী ৰাবৰী দেৱীৰ হাতত কটাই দিছিল মুখ্যমন্ত্ৰীৰ চকী। অৱশ্যে পৰৱৰ্তী সময়ত জামিন পালেও দুনাই বিহাৰৰ মুখ্যমন্ত্ৰী হ'ব পৰা নাই লালু প্ৰসাদ যাদৱ। আনহাতে 2014 চনৰ ছেপ্টেম্বৰত আয়তকৈ অধিক সম্পত্তি থকাৰ গোচৰত বেংগালুৰুৰ বিশেষ আদালতে দোষী সাব্যস্ত কৰাৰ পাছতে তামিলনাডুৰ মুখ্যমন্ত্ৰীৰ পদ এৰিছিল জয়ললিতাই। জেললৈকো যাবলগীয়া হৈছিল AIADMKৰ নেত্ৰীগৰাকী। আদালতত প্ৰমাণ হৈছিল অভিযোগ। বাগিচা কৃষিভূমিৰ লগতে 17খন বিলাসী গাড়ী, 28 কিলোগ্রাম সোণ, 800 কিলোগ্রাম ৰূপ, 10,000 শাড়ী আৰু 750 জোৰ বিলাসী জোতা কিনা বুলি নিশ্চিত হৈছিল আদালত। কিন্তু এই কথা প্ৰমাণ হোৱাৰ পাছতো কৰ্ণাটক উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত জেলৰ পৰা মুকলি হৈছিল জয়ললিতা। ৰঙাঘৰৰ পৰা ওলাই 2015 চনত পুনৰবাৰ মুখ্যমন্ত্ৰী হৈছিল আম্মা জয়ললিতা। অৱশ্যে 1.5 বছৰ পাছত গুৰুতৰভাৱে অসুস্থ হৈ অকাল মৃত্যুক সাৱটি ল'বলগীয়া হৈছিল অভিনেত্ৰীৰ পৰা মুখ্যমন্ত্ৰী হোৱা জয়ললিতাই। বিপৰীতে হেমন্ত সোৰেনৰ পূৰ্বে ঝাৰখণ্ডত গ্ৰেপ্তাৰ হৈছে দুগৰাকী মুখ্যমন্ত্ৰী। তাৰে এগৰাকী হেমন্ত সোৰেনৰ পিতৃ শিবু সোৰেন আৰু আনগৰাকী মধুকুৰা। ঘোষ লৈ কয়লা ব্লকৰ আবণ্টন দিয়াৰ গোচৰত অভিযুক্ত হৈছিল মধুকুৰা। আনহাতে ঘোষৰ ধন বিদেশী বেংকত জমা কৰাৰ অভিযোগতো অভিযুক্ত হৈ মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰাৰ পাছত গ্ৰেপ্তাৰ হৈছিল মধুকুৰা। 2017 চনত আদালতে দোষী সাব্যস্ত কৰিছিল মধুকুৰাক। আনহাতে 2000 চনৰ 15 নৱেম্বৰত ৰাজ্য গঠনৰ পাছতে গ্ৰেপ্তাৰ হৈছিল ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী শিবু সোৰেন। মুখ্যমন্ত্ৰীত্বৰ পদ হেৰুওৱাৰ পাছত 2006 চনৰ নৱেম্বৰত অহত্যাৰ গোচৰত অভিযুক্ত হৈছিল ঝাৰখণ্ড মুক্তি মৰ্চাৰ প্ৰতিষ্ঠাপক শিবু সোৰেন। দোষী সাব্যস্ত হোৱাৰ পাছত UPA চৰকাৰৰ কেন্দ্ৰীয় মন্ত্ৰীৰ পদ এৰি জেললৈ যাবলগীয়া হৈছিল শিবু সোৰেনে। আনকি কেন্দ্ৰীয় মন্ত্ৰীসভাত থাকোঁতেই সাংসদ কিনা বেচাৰ অভিযোগতো গ্ৰেপ্তাৰ হৈছিল হেমন্ত সোৰেনৰ পিতৃ। দুৰ্নীতিৰ গোচৰত দোষী সাব্যস্ত হোৱা মুখ্যমন্ত্ৰীৰ তালিকাত আছে হাৰিয়ানাৰ ওমপ্ৰকাশ চৌতালাৰো নাম। হাৰিয়ানাৰ 4 বাৰৰ মুখ্যমন্ত্ৰী ওমপ্ৰকাশ চৌতালাই শিক্ষক নিযুক্তিত দুৰ্নীতিৰ লগতে আয়তকৈ সম্পত্তিৰ পৰিমাণ অধিক হোৱাৰ অভিযোগত দোষী সাব্যস্ত হৈ 1.5 দশকৰো অধিক সময় কটাবলগীয়া হৈছিল কালকোঠৰীত। ইয়াৰ উপৰিও বিজেপি নেতা BS য়েডুৰাপ্পা, DMKৰ M কৰুণানিধিৰ লগতে তেলেগু দেশম পাৰ্টীৰ চন্দ্ৰবাবু নাইডুও সোমাব লগা হৈছিল ৰঙাঘৰত। লোকসভাৰ নিৰ্বাচনৰ পূৰ্বে গ্ৰেপ্তাৰ হোৱাৰ আশংকা আছে আন এগৰাকী মুখ্যমন্ত্ৰী। আবকাৰী কেলেংকাৰীত সাঙুৰ খোৱা এজন মুখ্যমন্ত্ৰী হৈছে অৰবিন্দ কেজৰিৱাল। ইতিমধ্যে EDৰ একাধিক জাননী উপেক্ষা কৰিছে আপৰ মুৰব্বী তথা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। তলব কৰাৰ পাছতো কেজৰিৱাল এবাৰো হাজিৰ হোৱা নাই EDৰ কাৰ্যালয়ত। লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে গ্ৰেপ্তাৰ হোৱাৰ আশংকা বৃদ্ধি পাইছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ। ৰিপোৰ্ট News18 অসম নৰ্থ ইষ্ট।